আজিৰ এই ভিডিঅ'টোৰ বাবে ষ্টেটিষ্টিক্সৰ চেন্ট্ৰেল টেন্ডেন্সিৰ পৰা আহা এটা নিউমাৰিকেল প্ৰব্লেম লৈছোঁ। কুৱেশ্যনত দিছে ডিটাৰমাইন মিন মেডিয়ান এণ্ড মোড ফ্ৰম দ্য ফলোয়িং ডাটা। আমাক এটা ফ্ৰিকুৱেঞ্চি ডিষ্ট্ৰিবিউশ্যন দিয়া আছে আৰু ইয়াৰ পৰা মিন মেডিয়ান আৰু মোডৰ ভেলুজ উলিয়াব লাগে। ফাৰ্ষ্টতে উলিয়াম এৰিথমেটিক মিন, কেলকুলেশ্যন অফ এৰিথমেটিক মিন। ইয়াতে চোৱা যিটো ফ্ৰিকুৱেঞ্চি ডিষ্ট্ৰিবিউশ্যন দিছে এইটো হৈছে ডিসক্ৰিট ফ্ৰিকুৱেঞ্চি ডিষ্ট্ৰিবিউশ্যন। চ' আমি এৰিথমেটিক মিনৰ ডাইৰেক্ট মেথডটো ইউজ কৰিম। চ' ফাৰ্ষ্টতে আমি এক্স ভেলুজ কেইটা আৰু ফ্ৰিকুৱেঞ্চিজবিলাক কিমান তাক পাতি ল'ব লাগিব। ইয়াতে দিয়া আছে উইকলি চেলাৰিজ, ইয়াক আমি এক্স বুলি ধৰিম। কিমান ভেলুজ দিয়া আছে চোৱা 15, 16, 17, 18, 19 আৰু 20। Then number of workers, frequencies কিমান দিয়া আছে 6, 12, 23, 30, then 9 আৰু লাষ্টত 1। discrete frequency distributionৰ arithmetic mean উলিওৱা ডাইৰেক্ট মেথডৰ ফৰ্মুলাটো হৈছে যে x bar is equal to summation fx by n। so আমি ইয়াতে এটা কলম বনাব লাগিব fx, কাৰণ ফৰ্মুলাত fxৰ সাম লাগিব। এই কলমটোৰ ভেলুজ বিলাক কেনেদৰে উলিয়াম যে x ভেলুজ আৰু f ভেলুজ মাল্টিপ্লাই কৰি যাব লাগিব। 15 into 6 90, then 16 into 12 192, 17 into 23 মই ক্যালকুলেটৰ ইউজ কৰি নাম্বাৰটো উলিয়াই আছো। এই দুটা মাল্টিপ্লাই কৰিলে আমি পাম 391, then 18 into 30, 18 into 3 54, so 18 into 30 540, then 19 into 9 171 আৰু লাষ্টত 20 into 1 20। এতিয়া fx ভেলুজ বিলাক টোটেল কৰিব লাগিব। so summation fx is equal to 3 4 9 18 27 31 38 40 0 4 1 5 5 3 8 5 13 14 1404। so fx or sum palu 1404। এতিয়া total number of observations, that is আমি frequency column to plus কৰিব লাগিব। 12 18 19 20 21 41 71 80 81, n is 81। এতিয়া আমি মিনৰ ফৰ্মুলাটো লিখি দিম যে x bar is equal to summation fx by n। ইয়াৰ ভ্যালু 1404, then n is 81। so ইয়াক 81 এৰে ডিভাইড কৰিলে আমি পাম 17.33। so আমি required mean পালো, ইয়াতে rupees টো লিখি দিছো। নেক্সট উলিয়াব লাগিব আমি median, calculation of median। median উলিয়াবৰ বাবেও আমি এই given data খিনি লিখি ল'ব লাগিব। মই x আৰু f ভেলুজ কেইটা তৎক্ষণাত ইয়াতে লিখি দিছো। আমি যেতিয়া অলপ আগতে মিন উলিয়ালো তেতিয়া এটা কলম বনাইছিলো fx, কিন্তু median উলিয়ালে আমি cumulative frequencies উলিয়াব লাগিব। so first frequency আছে 6, then 6 plus 12 18, 18 plus 23 41, then 41 plus 30 71, plus 9 80, then 80 plus 1 81। total frequencies কিমান 81। median মানে কি যে এটা given data setor একদম যোনটো মাজৰ ভ্যালুটো সেইটোৱে median। ইয়াতে আমাৰ total number of observations বা values কিমান আছে 81। so আমি যদি এই 81 টা values এনেদৰে লিখি লও, এই মাজৰ ভ্যালুটোৰ পৰা লেফট সাইডত কেইটা ভ্যালুজ থাকিব যে 40 আৰু এইফালে কিমান থাকিব 40, আৰু মাজৰ ভ্যালুটো লৈ total number of observations কিমান হ'ব 81। এতিয়া চোৱা 81 টো কি নাম্বাৰ,
81 টো এটা অড নাম্বাৰ যদি নাম্বাৰ অফ অবজাৰভেশনস অড হয় তেনেহলে কিমান নাম্বাৰ আইটেমটো মিডিয়ান হয় তাক ডিটাৰমাইন কৰিবৰ বাবে আমি এটা ফৰ্মুলা ইউজ কৰো যে n+1/2th টাৰ্ম ইয়াতে n কিমান 81 so 81 plus 1/2th term equals 82/2 কিমান 41 so 41st term is the median এইফালে কিমান আছে 40টা নম্বৰ আছে আৰু লেফটৰ পৰা যায় এই মিডিয়ানটো কিমান নম্বৰত পৰিব 41 নম্বৰত পৰিব so এই 41st টাৰ্মটো হৈছে মিডিয়ান তাৰ বাবে আমি এনেদৰে অলপ লিখি ল'ব লাগিব যে here n is 81 so median is the n+1/2th term 81 plus 1/2th term is equal to 41st term এতিয়া 41 টো কিউমুলেটিভ ফ্ৰিকুৱেন্সিৰ ক'ত পৰিব চোৱা ইয়াতে প্ৰথমটো কিউমুলেটিভ ফ্ৰিকুৱেন্সি কিমান আছে 6 সো ইয়ালৈকে 41 আহা নাই দেন আপ টু 18 41 আহা নাই কিন্তু কিউমুলেটিভ ফ্ৰিকুৱেন্সি 41 ইয়ালৈকে 41st নাম্বাৰটো আহি গৈছে সো ইয়াৰ কৰেসপন্ডিং x ভ্যালুটো কিমান 17 সো মিডিয়ান হ'ব 17 সো তলত এনেদৰে লিখি ল'ব লাগিব যে here the 41st term lies in the cumulative frequency 41 and the corresponding wage is a cumulative frequency 41 or corresponding wage বা x value কিমান 17 is 17 so median of the distribution is 17 so আমি এনেকৈ লিখি দিব পাৰো যে median is equal to rupees 17 এতিয়া আমি উলিয়াব লাগিব মোড আমাক লাষ্টত উলিয়াব দিছে মোড ইয়াতে ডিস্ট্ৰিবিউশনটো দেখিলে গম পায় যে মোড কিমান হ'ব কোনটো x ভ্যালুৰ হাইয়েস্ট ফ্ৰিকুৱেন্সি আছে চোৱা ইয়াতে হাইয়েস্ট ফ্ৰিকুৱেন্সি কিমান আছে 30 আৰু তাৰ কৰেসপন্ডিং x ভ্যালু কিমান 18 সো মোড হ'ব 18 তাৰ বাবে আমি প্ৰথমতে এনেদৰে লিখি ল'ব লাগিব যে ক্যালকুলেশন অফ মোড যদিও মোডৰ ভ্যালু কিমান হ'ব দেখিলে গম পায় আমি তথাপিও এই গিভেন ডিস্ট্ৰিবিউশনটো আকৌ এবাৰ লিখি লম সো এইখিনি লিখাৰ পিছত আমি এনেদৰে লিখিম যে here the observation 18 has the highest frequency which is 30 so mode of the distribution is rupees 18 so আমি required mean কিমান পাইছিলো mean পাইছিলো 17.33 median পালো 17 আৰু mode পালো 18 therefore x bar is equal to rupees 17.33 median is equal to rupees 17 আৰু mode is equal to rupees 18 mean median mode এইবিলাকত ইউনিটটো লিখি দিব পাহৰি নাযাবা ইয়াতে x ভ্যালুজ কেইটা রুপিজত আছে সো আমি mean median modৰ ভ্যালুজ কেইটাটো রুপিজ বহাব লাগিব ভিডিওটো কমপ্লিটলি চোৱাৰ বাবে থ্যাংক ইউ